এগুলা প্রদর্শনীর কারণে ঘর বানাইছে চান্দাহী মেলার এখন ব্যতিক্রমী বিপণী হেল্ল' ভিউয়ার্স, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক অকণমান পলমকৈ হ'লেও ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ঈশ্বৰৰ কৃপাত ভালে আছোঁ। আপোনালোকে আশীৰ্বাদ দি যাব, মই আগুৱাই যাবৰ কাৰণে আৰু আপোনালোকৰ ছাপৰ্ট বিচাৰিছোঁ। চেনেলটো যদি ভিডিঅ'বিলাক চাই চাই ভাল লাগে, আপোনালোকে অকণমান ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব হোৱা নাই তাৰমানে, আপোনালোকে ছাপৰ্ট কৰিলেহে আগুৱাই যোৱাত সহায় হ'ব। আজি আপোনালোকক লৈ যাম চান্দহী মেলালৈ। চান্দহী মেলাৰ ভিডিঅ'টো আপোনালোকে বহুত চাইছে, কিন্তু এইটো অকণমান তাৰমানে অকণমান ব্যতিক্ৰমী হ'ব, কাৰণ আমি পিছবেলা যাব ওলাইছোঁ। পিছবেলা গৈ পেলাই আমি চান্দহীত যাম। চান্দহীৰ পৰা তাতে অকণমান আপোনালোকক দৃশ্যাংশ দেখাম। দেখাই পেলাই আমি একেবাৰে শেষত, আজি 5 তাৰিখ হয়, 5 তাৰিখে চান্দহী মেলা শেষত একেবাৰে তাৰমানে যিটো মানে খৰিৰ থাক এটা থাকে সেইটো জ্বলাই পেলাই তাৰমানে হেৰি কৰি আৰু সেই দৃশ্যাংশটো দেখাম আপোনালোক। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, নিশ্চয় ভাল পাব। আমি যাবলৈ ওলালোঁ। বাকী বন্ধু যোনটো আহি পাইছে আমাৰ ঘৰত, এ যোনটো যোনটো হাই কৈ দি, আমি দুজনে গৈ আছোঁ মেলাত, আৰু কোনোবা বন্ধুক লগ পালে আৰু একেলগে চাম আৰু। চাই দিয়ক ভিডিঅ'টো কণ্টিনিউ। তেল চেল ভৰাই ল'লোঁ আৰু ৰেডি যাবলৈকে। চান্দহী মেলা প্ৰথমটো গেট, ইয়াৰ পৰা আগলৈ গৈ থাকিলে এনেকুৱা সৰু সুৰা গেট পাই থাকিব আপোনালোকে। এয়া লৰঘাট বজাৰ পালোঁ আৰু আমি। ইয়াৰ পৰা চিধা গৈ থাকিলে আমি চান্দহী বনভোজস্থলী আৰু মেলাৰ বাকৰি পাম। এয়া আমি আহি পালোঁ চান্দহী। এতিয়া গোটেই জাম লাগিছে গাড়ীত। পাৰ্কিং, বাছ পাৰ্কিং 100 টকা, এইবিলাকে গোটেই বাইকৰ পাৰ্কিং ৰাখিছে এইবিলাক। অকণমান খোজকাঢ়িব লাগে পাৰ্কিঙৰ পৰা অলপ আগত গৈ আৰু মেলাখন। আজি অন্তিম, আপোনালোকে যদি আহিম বুলি ভাবে অবছৰ আহিব পাৰিব। অবছৰ জানুৱাৰী 1 তাৰিখৰ পৰা 5 তাৰিখলৈকে হ'ব, আহি মেলাখন উপভোগ কৰিব পাৰিব। ইয়াৰ পৰা বিভিন্ন বিপণী আৰম্ভণি। লোকেল বিয়াৰ, ৰাইচ বিয়াৰ অলপ আগত মুখ্য গেট, এইখনেই মুখ্য গেটখন। এইবিলাক প্ৰদৰ্শনীৰ কাৰণে ঘৰ বনাইছে বাঁহ আৰু নাৰাৰে। বিভিন্ন ধৰণৰ বিপণী আছে, এইবিলাক কাংবাং, এইবিলাক পাট মুগা মেখেলা চাদৰৰ দোকান। বাহুর সামগ্রী পুরো বাহি বিলে কেনেকে পার পিস গোটে বিলে একে দাম না? বাহি কিনিব পারে, আহি কিনি কিনিলে তো বাহুরে পতাকা বনাই থৈছে। লোক আগলৈ দেখাই আছোঁ, আপোনালোকে চাই দিয়ক ভিডিঅ'টো। এনেকুৱা কাপোৰৰ দোকান বহুত কেইখন আছে, এইবিলাক মহিলাৰ কাৰণে দোকান, মহিলাৰ বেগ আৰু এইবিলাক। পলঙা খালৈ জাকৈ বাচি সৰু সৰুকৈ দিয়া আছে, এইবিলাক দা কটাৰী এইবিলাকত বিপণী দিছে। এইখন সৰু ল'ৰা ছোৱালীৰ কাৰণেও আছে। এইটো কি খালৈ? বাঁহৰে ডাঙৰ খালৈ বনাই থৈছে এইটো এটা। এতিয়া ফটো উঠে মানুহবিলাকে ফটো উঠিব পাৰে আপোনালোকে আহি পেলাই। এইটো আজি আহিবতো, আজি শেষ দিন হিচাপে এইবাৰ নহ'ব আৰু, অহা বছৰ আপোনালোকে আহিব পাৰিব। হয়
এখন হরণি মঞ্চ ইয়াতে বিভিন্ন অনুষ্ঠান পরিবেশন হয়েছে আর আজি অনুষ্ঠান নাই চাগে আর অনুষ্ঠান শেষে হল আমার আইহতে অল্প পলম হল তো এখন এখন মঞ্চখন ইয়াতে বিভিন্ন অনুষ্ঠান হয় আর এপিনেও আছে বিভিন্ন বিপণী দেখাইছো চাই থাকক অরণি মঞ্চখনৰ কাষতে এখন জাপিৰ বিপণী আছে আমাৰ অসমীয়াৰ বাপতীয়া জাপি এইবিলাক ৰেডিমেড জাপি এইবিলাক সজাই থোৱা গছৰ দোকান আছে আৰু এনেকৈ ড্ৰয়িং ৰুমত সজাব পাৰে নি পেলাই এইবিলাক কাপোৰৰ দোকান গোটেই এইবিলাক এই দুৱাৰদলিত অলপ আলাই থোৱা ওলমাই থোৱা হেৰি দোকান আছে চাব পাৰে সোণাৰ দোকান এইবিলাকো সেই বিপণী ইয়াতেও আছে জাপি তামৰ পিতলৰ বাচনৰ দোকান এইখন দোকান ভাল লাগিছে এইবিলাক সজোৱা বস্তু নিব পাৰে আৰু ইয়াতে সৰু জাপি জাক পৰীক্ষা লৈ আছে গোটেই এইবিলাক চাকি বন্তি দিয়া পিতলৰ বাচন এইবিলাক কাপোৰৰ দোকান এইবিলাক কাপোৰৰ দোকান এইবিলাক ইয়াতে চান্দুভিতে ফটোগ্ৰাফি কৰিছে চাগে এইবিলাক ফটো প্ৰদৰ্শনী কৰি থৈ দিছে চান্দুভিৰ মাছ মাৰি থকা দৃশ্য মানে পোহৰৰ কাৰণে অকণমান ফকাছৰ প্ৰব্লেম হৈছে এইখন সিপিনেও আছে কেইখনমান ফটো এই ফটো প্ৰদৰ্শনী কৰিছে এইখন এখন এখন নাও চলাই থকা আইতাই আইতাই নাও ফকাছ নলৈ ন নাও চলাই থকা চান্দুভিৰ দৃশ্য আৰু এইবিলাক প্ৰদৰ্শনী কৰিছে ইয়াতে এই মঞ্চখনৰ সন্মুখত ইয়াৰ পৰা ওলাই দিওঁ আপোনালোকক আগত দেখাই আছোঁ আৰু কি কি কৰিছে চাই থাকিব ভিডিঅ'টো চাংঘৰো বনাইছে সৰুকৈ এইটো টুৰিষ্ট ইনফৰ্মেশ্যন অফিচাৰৰ হেৰি আৰু চান্দুভি পিকনিক কটেজ ইয়াতে আহিলে থাকিব পাৰে আৰু ডাঙৰ ডাঙৰ মানুহবিলাক আহিলে ইয়াতে থাকে এইবিলাক সৰু সুৰা কটেজ দি বনাই থৈছে পাৰ্ক টাইপৰ বনাইছে আৰু টুৰিষ্ট অফিচ এইবিলাক ধুলনি জোলনাও আছে বনাই থোৱা ভাল হ'ব এইটোৱে টুৰিষ্ট অফিচটো দাদা কিবা এটা কৈ দিয়ক কি ক'ম বাৰু নাই ইয়াতে বহি কেনেকুৱা লাগিছে আপোনাৰ আহি কেনেকুৱা লাগিছে ভাল লাগিছে চালে চান্দুভি ৰাতিলৈকে আছে চাগে লগ পাম পিছত নেক্সট ডেষ্টিনেশ্যন ৰাংচাপাৰা কিয় চানবৰদৈ এখন হাফলং টুৰিষ্ট অফিচ এইটো পুৰণা অফিচ আছিলে এতিয়া এইটো নতুনকৈ বনাইছে ডাঙৰকৈ এইটোৱে মেইন অফিচটো আপোনালোকে ইয়াৰে আহি থাকিলে ইয়াতে থাকিব পাৰে আৰু আহি পেলাই বগেজাৰী ধাবা ইপিনে এইখন ইয়াতে আপোনালোকে ভোজন উপভোগ কৰিব পাৰে আৰু খানাবিলাক বনাই ইয়াতে খাব পাৰে এইখনেই এইখন আৰু চান্দুভিখন নহ'লে ভিডিঅ'টো পষ্ট কৰি চাব টাৱাৰৰ পৰা এটা ভিউ চাই লওক চান্দুভিৰ নাওবিলাক আছে
Melaso ete besi manmu. Ma puroni bondu Roton log balu yate melat santai melat kan betikromi biboni ikon government gai kan bonai dise bule te kapur bibinno jono jatiyo kapur poa jabo aru jono jatiyo bostro loke tholua khaddo bibinno jono hukan mas hukan mas bibinno biboni dise bila khaddo ambar agor ya gorom gorom smoke pork smoke chicken ready hoy ase oke upobhog korbo pare rai belai ate ya pong kesamot daun-daun bisa mas lak bibinno dono thaba ase aru kholwa daba raba daba lak dokan ami sandhi melar antim karjo si sabole goisu ol hapagote aru hoy ase apunar lage video to এখন লৈকে চাই আছে যদি ভালে চাই থাকক সান্ধবী মেলাৰ অন্তিম কাৰ্যসূচী অকণমান পিছতে ইয়াতে জুই লগায় আৰু প্ৰথমে মাননীয় সভাপতি ডাঙৰীয়া সান্ধবী মেলাৰ অন্তিম দিনা অন্তিম কাৰ্যসূচী মানুহবোৰে ফিল্ডত এই খৰিৰ দামৰ চাৰিওকাষে একগোট হ'ব তাৰপিছত খৰিত জুই লগাই একেলগে নাচিব এনেদৰে উপভোগ কৰে নৃত্যবোৰ সকলোৱে ইয়াতে মনোৰঞ্জনৰ খৰিকা বিচাৰি যায় আপোনালোকেও আহক অহা বছৰ এয়া নৃত্য উপভোগ কৰক জানুৱাৰী 5 তাৰিখে সন্ধিয়া সময়ত এনেকৈ সকলোৱে নৃত্য উপভোগ কৰে
সারেও ভালে নাচে রাভা গীতত নাচি নাচি উপভোগ। যদি ভিডিওটো শেষলৈকে চাই ভাল পালে অকণমান লাইক শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইব কৰি মোক মৰম যাচিব বুলি আশা কৰিলোঁ। আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এৰিলোঁ। বাই বাই, শুভৰাত্ৰি।